Hello everyone, Kumkum's Cute World channel pune apnaluk hokoluke punorbar swagatam janaisu. Ajir ei recipe tu hoise mas aru kosur torkari. So video tu arambho korar agote video tu like share comment koriboloi na paribo. Bolok video tu arambho koru. Mas aru kosur torkari banabole ami prothomote kosu keidal enedore kati loisu. কসুখিনি যেতে কাটি হৈ যাব আমি 15 মিনিট মান এখিনি বইল কৰিব লাগিব তাৰ পিছত উতলি থকা দালিত আকো কসুখিনি দি দিব লাগিব এইখিনিও 15 মিনিটৰ কাৰণে এনেদৰে উতলি থাকিব দিব লাগিব তাৰ পিছত আমি লৈ লৈছো পিয়াজ পিয়াজ হৰু হৰুকৈ কাটি লৈছো জলকীয়া লৈছো তিনটা মান আৰু আদা নহৰু পেষ্ট এয়া হৈছে মধু খুলেং টেঙা এখিনি মিহি মিহি কৈ কুটি লব লাগিব তাৰ পিছত তেল গৰম হোৱাৰ পিছত আমি পিয়াজ আৰু জলকীয়াখিনি অলপ সময় ভাজি লব লাগিব অকমান ৰঙচুৱা হোৱা লৈকে ভাজিব লাগিব এতিয়া ইয়াত আদা নহৰু পেষ্টখিনি দি দিম পিয়াজখিনি অকণমান ৰঙচুৱা হৈ গৈছে এতিয়া আমি ইয়াত মধু খলেংখিনি দি দিম এনেদৰে সৰু সৰুকে কাটি ললে হ'ব এইখিনিও অলপ সময় ভাজি ল'ব লাগিব এতিয়া এখিনি হৈ গৈছে আৰু ইয়াত আমাৰ বইল কৰি থোৱা দালিখিনি দি দিব লাগিব হেতাৰে এবাৰ এবাৰ কৈ প্ৰথমতে দিব নহলে গাত পৰি যাব পাৰে আৰু লগতে আমি ইয়াতে দি দিম মাছখিনি আৰু এতিয়া অকণমান লৰাই দিলে হ'ব তাৰ পিছত এখিনি 15 মিনিটৰ কাৰণে উতলিবলৈ দিব লাগিব এয়া দেখিবলৈ পাইছেই সাগে আমাৰ মাছ আৰু কচুৰ তৰকাৰী ৰেডি হৈ গৈছে এতিয়া আমি ইয়া পৰিবেশন কৰিম আপোনালোকেও এই ৰেচিপিটো ট্ৰাই কৰি চাব বহুত টেষ্টি হয় আৰু আমাৰ মায়ে প্ৰায়ে বনায় So guys, itui asil ajir video video to jodi sai bhal lagil tale like comment share aru italake jodi channel to subscribe kora nai subscribe korbole na pahoribo aru subscribe kori hoya episode kahote thaka bell icon to bojai dibo jate mur notun video apnalukor tat agote pai jai tetahale bye bye